নমস্কাৰ বন্ধুসকল আপোনালোক কেনে আছে মই আশা কৰোঁ আপোনালোক সকলো ভালে আছে বন্ধুসকল আজি আমি বিছটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে কথা পাতিম যদি আপুনি এই প্ৰশ্নবোৰৰ উত্তৰ জানে অনুগ্ৰহ কৰি কমেণ্টত তাৰ উত্তৰ কওক গতিকে বন্ধুসকল আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰি লওক আপোনালোকৰ বিশ্বাসৰ চেনেল আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি লওক দৈনিক এনেধৰণৰ ভিডিঅ' পাবলৈ গতিকে আৰম্ভ কৰোঁ আহক বন্ধুসকল যোৱাটো ভিডিঅ'ত আপোনালোকলৈ দিয়া প্ৰশ্নটো আছিল মানুহৰ শৰীৰৰ কোনটো অংশত এচিড পোৱা যায় আৰু ইয়াৰ অপশ্যন দিয়া হৈছিলে ক পেটত খ নাকত গ প্ৰসাৱত ঘ কাণত বন্ধুসকল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব গ প্ৰসাৱত মানুহৰ প্ৰস্ৰাৱত এচিড পোৱা যায় বোলক এতিয়া আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটোৰ ফালে আগবাঢ়োঁ প্ৰথম প্ৰশ্নটোত দিয়া হৈছে কোনখন ৰাজ্যক ভাৰতৰ প্ৰৱেশদ্বাৰ বুলি কোৱা হয় ইয়াৰ অপশ্যন দিয়া হৈছে ক গোৱা খ চিমলা গ মুম্বাই ঘ জম্মু আৰু কাশ্মীৰ কোনখন ৰাজ্যক ভাৰতৰ প্ৰৱেশদ্বাৰ বুলি কোৱা হয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব গ মুম্বাই দুই নম্বৰ প্ৰশ্নটোত দিয়া হৈছে কোনখন দেশত বিমান আৱিষ্কাৰ কৰা হৈছিল ইয়াৰ অপশ্যন দিয়া হৈছে ক ভাৰত দেশ খ জাপান দেশ ঘ চীন দেশ ঘ আমেৰিকা দেশ কোনখন দেশত বিমান আৱিষ্কাৰ কৰা হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ঘ আমেৰিকা দেশ পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে গংগাক কেতিয়া ৰাষ্ট্ৰীয় নদী হিচাপে ঘোষণা কৰা হৈছিল ইয়াৰ অপশ্যন দিয়া হৈছে এ দুহেজাৰ আঠত বি দুহেজাৰ চাৰিত চি দুহেজাৰ পাঁচত দুহেজাৰ দুইত গংগাক কেতিয়া ৰাষ্ট্ৰীয় নদী হিচাপে ঘোষণা কৰা হৈছিল উত্তৰটো হ'ব আপোনাৰ এ দুহেজাৰ আঠত চাৰি নম্বৰ প্ৰশ্নটোত দিয়া হৈছে কোনখন দেশত সোণৰ গাড়ী চলে ইয়াৰ অপশ্যন দিয়া হৈছে কিংগাপুৰ খাৰত গ টকিঅ'ত ঘ ডুবাইত কোনখন দেশত সোণৰ গাড়ী চলে ইয়াৰ উত্তৰটো হ'ব ঘ ডুবাইত পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে উত্তৰ প্ৰদেশৰ ৰাজ্যিক মিঠাই কোনটো ইয়াৰ অপশ্যন দিয়া হৈছে ক লাড্ডু ঘ জেলেবী ঘ চিংৰা ঘ ৰসগোল্লা উত্তৰ প্ৰদেশৰ ৰাজ্যিক মিঠাই কোনটো এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব খ জালি পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে হাৰ কোনখন দেশৰ ৰাষ্ট্ৰীয় প্ৰাণী ইয়াৰ অপশ্যন দিয়া হৈছে ক নেপাল খ স্পেইন ঘ ফ্ৰান্স ঘ পাকিস্তান হাৰ কোনখন দেশৰ ৰাষ্ট্ৰীয় প্ৰাণী এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব খ স্পেইন দেশৰ সাত নম্বৰ প্ৰশ্নটোত দিয়া হৈছে ভাৰতৰ কোনখন ৰাজ্যত সূৰ্য দুই ঘণ্টা আগতে উদয় হয় ইয়াৰ অপশ্যন দিয়া হৈছে এ কাশ্মীৰত বি উত্তৰাখণ্ডত চি ৰাজস্থানত ডি অৰুণাচল প্ৰদেশত ভাৰতৰ কোনখন ৰাজ্যত সূৰ্য দুই ঘণ্টা আগতে উদয় হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব ডি অৰুণাচল প্ৰদেশত পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে কোনটো চৰায়ে কেৱল বৰষুণৰ পানী খায় ইয়াৰ অপশ্যন দিয়া হৈছে ক কুলি খ উৎপক্ষী গ ভাটৌ ঘ চাটক চৰাই কোন চৰায়ে কেৱল বাৰী বৰষুণৰ পানী খায় এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ঘ চাটক চৰাই ইয়াৰ মূৰত এটা বেণীযুক্ত গাঁথনি আছে ভাৰতীয় সাহিত্যত বিশ্বাস কৰা হয় যে ই বৰষুণৰ প্ৰথম টোপালটোহে খায় এই চৰাইবিধ যদি খুব পিয়াহত থাকে আৰু বিশুদ্ধ পানীৰ বিলত থৈ দিয়া হয় তেতিয়াও ই পানী নাখায় আৰু ঠোট বন্ধ কৰি দিয়ে যাতে বিলৰ পানী মুখত সোমাব নোৱাৰে আপোনাৰ পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে মহাকাশত সূৰ্য কেনেকুৱা দেখায় ইয়াৰ অপশ্যন দিয়া হৈছে ক ক'লা খ ৰঙা গ বগা ঘ হালধীয়া মহাকাশত সূৰ্য কেনেকুৱা দেখে অৰ্থাৎ মহাকাশলৈ গ'লে সূৰ্য কেনেকুৱা দেখে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক বগা মহাকাশলৈ যোৱাৰ পিছত সূৰ্য বগা দেখা পোৱা যায় পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে ফিৰোজ শ্বাহ কোটলা ক্ৰিকেট ষ্টেডিয়াম ক'ত নিৰ্মাণ কৰা হৈছে ইয়াৰ অপশ্যন দিয়া হৈছে ক মুম্বাই ঘ নতুন দিল্লী ঘ কলকাতা ঘ চেন্নাই ফিৰোশ্বাহ কুকুতা ক্ৰিকেট ষ্টেডিয়াম ক'ত নিৰ্মাণ কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ঘ নতুন দিল্লী পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে পৃথিৱীৰ আটাইতকৈ দ্ৰুতবেগী প্ৰাণী কোনটো ইয়াৰ অপশ্যন দি দিয়া হৈছে ক হৰিণ খ ঘোঁৰা গ চিতা ঘ বাঘ পৃথিৱীৰ আটাইতকৈ দ্ৰুতবেগী প্ৰাণী কোনটো ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব গ চিতা ই প্ৰায় পঞ্চানব্বৈ কিলোমিটাৰ ঘণ্টাত দৌৰে পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে চন্দত খেতি কৰা প্ৰথম উদ্ভিদ কোনটো আপোনাৰ অপশ্যন দিয়া হৈছে ক ঘেঁহু ঘ তামোল গ কপাহ ঘ বিলাহী চন্দত খেতি কৰা প্ৰথম উদ্ভিদ কোনটো আছিল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব গ কপাহ ইয়াক চীনে খেতি কৰিছিল চীনৰ চাং ই চাৰি অভিযান তিনি জানুৱাৰী দুহেজাৰ ঊনৈছ তাৰিখে চন্দত উপনীত হৈছিল চন্দ্ৰত কপাহ আৰু আলুৰ বীজ লেণ্ডাৰৰ জৰিয়তে প্ৰেৰণ কৰা হৈছিল পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে বেডমিণ্টনত কিমানজন খেলুৱৈ থাকে ইয়াৰ অপশ্যন দিয়া হৈছে এ দুজন খেলুৱৈ বি তিনিজন খেলুৱৈ চি পাঁচজন খেলুৱৈ দি ছজন খেলুৱৈ বেডমিণ্টনত কিমানজন খেলুৱৈ থাকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব এ দুজন খেলুৱৈ চৈধ্য নম্বৰ প্ৰশ্নটোত দিয়া হৈছে কোনটো জন্তুৱে জোতা পিন্ধি শুৱৈ থাকে ইয়াৰ অপশ্যন দিয়া হৈছে ক কুকুৰ খ ভালুক গ মেকুৰী ঘোঁৰা কোনটো জন্তুৱে জোতা পিন্ধি শুই থাকে শুনিবলৈ আচৰিত হ'লেও কথাটো সঁচা ইয়াৰ অপশ্যনটো হৈছে ঘোঁৰা কিয়নো ঘোঁৰাক জোতা পিন্ধালে শিল আৰু অসম পৃষ্ঠত খোজ কঢ়াৰ পৰা খোৰা ফাটি যোৱা আৰু আন বহুতো আঘাতৰ পৰা সুৰক্ষিত থাকে পৰৱৰ্তী প্ৰশ্নটো দিয়া হৈছে মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় মহিলা কোন আছিল এই প্ৰশ্নটোৰ অপশ্যন দিয়া হৈছে ক কল্পনা চাওলা খ সুনীতা উইলিয়াম গ্ৰীষা বান্দালা ঘ ইন্দিৰা গান্ধী মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় মহিলা কোন আছিল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ক কল্পনা চাওলা মহাকাশ ভ্ৰমণ কৰা কল্পনা চাওলা আছিল প্ৰথম ভাৰতীয় বংশোদ্ভূত মহিলা পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে সোমনাথ মন্দিৰ ক'ত অৱস্থিত ইয়াৰ অপশ্যন দিয়া হৈছে ক অসম ঘ বাৰাণসী গ তামিলনাডু ঘ গুজৰাট সোমনাথ মন্দিৰ ক'ত অৱস্থিত এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ঘ গুজৰাটত সোতৰ নম্বৰ প্ৰশ্নটো দিয়া হৈছে মহাত্মা গান্ধীয়ে প্ৰথমে ভাৰতত সত্যাগ্ৰহ ক'ত ব্যৱহাৰ কৰিছিল ইয়াৰ অপশ্যন দিয়া হৈছে ক উত্তৰ প্ৰদেশত খ বিহাৰত ঘ পঞ্জাৱত ঘ কানপুৰত মহাত্মা গান্ধীয়ে প্ৰথম ভাৰতত সত্যাগ্ৰহ ক'ত ব্যৱহাৰ কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব খ বিহাৰ গান্ধীজীয়ে ঊনৈছশ সোতৰ চনত বিহাৰৰ চম্পাৰণ জিলাৰ পৰা প্ৰথম সত্যাগ্ৰহ আৰম্ভ কৰিছিল বন্ধুসকল পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে আপোনালোকৰ বাবে প্ৰশ্নটো দিয়া হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ বেংক কোনটো আৰু ইয়াৰ অপশ্যনটো দি দিয়া হৈছে অপশ্যন দিয়া হৈছে ক ভাৰতীয় ৰিজাৰ্ভ বেংক ঘ ভাৰতীয় ষ্টেট বেংক ঘ ভাৰতীয় কেন্দ্ৰীয় বেংক ঘ বেংক অৱ ইণ্ডিয়া বন্ধুসকল এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো যিসকলে জানে কমেণ্টত কমেণ্ট কৰি জনাব আৰু যদিহে ভিডিঅ'টো এতিয়ালৈকে বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰি দিব আৰু লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব পাৰিলে যদিহে পে'জটোত চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি দিব